তো আজি আপোনালোকে দেখিছে ইয়াতে প্ৰথম পিকচাৰটো কাৰ, আমাৰ মুখ্যমন্ত্ৰী হিমন্ত ছাৰৰ। গতিকে আপোনালোকে হয়তো ভাবি আছে যে এই আহি আছে 4-5 তাৰিখ, গতিকে এই দুদিনৰ ৰিজাল্ট দিবনে নিদিয়ে। বহুতে কৈ আছে ৰিজাল্ট কি হ'ব, ৰিজাল্ট কি হ'ব, বহুতে সোধে ৰিজাল্ট 4 তাৰিখে দিবনে নিদিয়ে, দাদা 5 তাৰিখে ৰিজাল্ট দিবনে, সঁচাকৈ 5 তাৰিখে দিবনে, বহুত কথা। গতিকে এইকাৰণে মই আজি ভিডিঅ'টো লৈ আহিছোঁ আপোনালোকৰ, যাতে প্ৰব্লেমখিনি অলপমান ছল্ভ হয়, অলপমান হ'লেও আপোনালোকক কিবা অলপ দিহা পৰামৰ্শ দিব পাৰোঁ। আৰু যোনে এই বিষয়ে কৈছিল 4-5 তাৰিখৰ কথা, তেওঁৰ যিখিনি আগৰ হিষ্টৰিকেল যিখিনি কথা, সেইখিনিৰ ওপৰতো বেছ কৰি যাতে আমি আলোচনা কৰিব পাৰোঁ। আৰু তেওঁৰ কথাখিনি কিমান দূৰ সত্য বা কিমান দূৰ গুৰুত্বপূৰ্ণ আমাৰ এডি এক্সামৰ বাবে, বা তেওঁৰ কথাখিনি কিমান ভেলুৱেবল, কিমান দূৰ তেওঁৰ কথাখিনি মিলে, বা আগতে তেওঁৰ কথা কিমান মিলিছেনো, এই বিষয়ে আমি আলোচনা কৰিম। আৰু গতিকে আপোনালোকে যদি জবৰ প্ৰিপাৰেশ্যন কৰি আছে, বিভিন্ন ধৰণৰ জব আপডেটছ লাগে, আপোনালোকে আমাৰ এই মৰমৰ যিটো এক্সাম আইডিয়া চেনেল, আপোনালোকৰ চেনেল, এই চেনেলটো আপোনালোকে যিটো চাই আছে, গতিকে আপোনালোকে সেইটো চোৱাৰ লগতে এটা ছাবস্ক্ৰাইবো কৰি দিব, যাতে পৰৱৰ্তী আপোনালোকৰ যিখিনি লেটেষ্ট আপডেট থাকে, যিকোনো আপডেট আপোনালোকে পঢ়াৰ বিষয়ক লেটেষ্ট আপডেটবিলাক আপোনালোকৰ এই চেনেলটোতে আপোনালোকে পাবলৈ সক্ষম হ'ব। গতিকে ছাবস্ক্ৰাইব কৰিব যাতে বেয়া নাপায়, আৰু লগতে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আপোনালোকৰ ঘৰত থকা বন্ধু বান্ধৱী যিখিনি আছে, বা দাদা বাইদেউ যি, ভনী ভাইটী যি আছে, সকলোকে আপোনালোকে শ্বেয়াৰ কৰি দিব, যাতে সকলোৱে জবৰ বাবে তেওঁলোকৰ এটা সুবিধা হয়। আৰু যিহেতু এই চেনেলটোতে DHSৰ বাবেও আমি জেনেৰেল ছায়েন্সৰ প্ৰিপাৰেশ্যন কৰি দিছোঁ, আৰু স্পেচিয়েলি CTET বা অসম টেটৰ বাবে চাইল্ড ডেভেলপমেণ্ট এণ্ড পেডাগজি, তাৰ 11টা চেপ্টাৰ অলৰেডি কমপ্লিট হৈ গ'ল, আৰু 2টা চেপ্টাৰ এনভাইৰমেণ্টেল ছায়েন্সৰ কমপ্লিট হ'ল। আৰু যিহেতু আপোনালোকৰ ঘৰত যদি কোনোবা যদি দাদা বা ভণ্টি যদি SSC GD বাবে তৈয়াৰী কৰি আছে, তেওঁলোকৰ বাবেও আমি মক টেষ্ট লৈ আহিছোঁ। আজি 3 নম্বৰ মক টেষ্টটো গ'ল, আগতে 2টা গৈছে অলৰেডি। গতিকে আৰু যদি আপোনালোকৰ কোনোবাই, আপোনালোকে যিহেতু এড্ৰি এক্সাম দিছে বা এডিএৰি আছাম ডাইৰী ৰিকমেণ্ড দিছে, গতিকে আপোনালোকে নিশ্চয় এই ভিডিঅ'টো সেইবাবে চাই আছে, গতিকে আপোনালোকৰ বাবেও কম্পিউটাৰ প্ৰফিচিয়েন্সি যিটো টেষ্ট, তাৰ বাবে মই ভিডিঅ' ইয়াত দিয়া আছে। গতিকে প্লে'লিষ্টত যাব, তাত চাব। আৰু লগতে আপোনালোকে যদি আন ধৰণৰ যিবিলাক ধৰক ডেইলি কাৰেণ্ট এফেয়াৰ্ছ বা ডেইলি নিউজ এনালাইচিছ, এইবিলাকৰ যদি চাই ভিডিঅ', আপোনালোকে আগৰ ভিডিঅ'খিনি চাওক। যদি ভাল পাইছে আপোনালোকে মোক কওক, কমেণ্ট কৰক যে ভিডিঅ' লাগে, আৰু তেতিয়াহ'লে মই ডেইলি অসমৰ কাৰেণ্ট এফেয়াৰ্ছ আপোনালোকৰ সন্মুখত মই দিবলৈ ট্ৰাই কৰিম। যিহেতু মই আগতে দিছিলোঁ, যিহেতু সেইখিনিৰ মানে চোৱা সংখ্যা, মানুহৰ সংখ্যা বহুখিনি কম, কিয়নো সেই ভিডিঅ'টো যেতিয়া মই বনাওঁ বহুখিনি টাইম, বহুতখিনি কষ্ট হৈ যায়, যিহেতু মানুহ সেইখিনি ভিডিঅ'ত সেইখিনি বেছিকৈ সেই নকৰে, মানে গুৰুত্ব নিদিয়ে, বাকীখিনিত বেছিকৈহে গুৰুত্ব, কাট অফ হওক এইবিলাকত বেছিকেনে গুৰুত্ব পৰে মানুহৰ। গতিকে সেইখিনিত মই ভাল টপিক, যিটো এটা ভাল টপিক আছিল, সেইটো নীতি মই বৰ্তমান টেটৰে ভিডিঅ' দি আছোঁ, যিহেতু টেটৰ আহি আছে এক্সাম। গতিকে যি নহওক, আজি পলম নকৰে ভিডিঅ'টোৰ কথাখিনি কওঁ, ঘটনাখিনি কওঁ। তো যিটো কথা, আজিৰ পৰা 7-8 দিনৰ আগত আমাৰ অতনু ভূঞা ছাৰে যিটো DY365 যিটো চেনেল, এই চেনেলত তেওঁ এডিটৰ ইন চিফ, লগতে এজন জ্যেষ্ঠ সাংবাদিক অসমৰ। গতিকে তেওঁ এটা টুইট কৰিছিল, টুইটটো মই বাৰু ইয়াত লগত নাই, গতিকে টুইটটো আপোনালোকৰ যাৰ যাৰ টুইটাৰ আছে, আপোনালোকে যদি অতনু ভূঞা ছাৰৰ টুইটাৰ হেণ্ডেলটো যদি চেক কৰে, তাত আপোনালোকে পাব যে তেওঁ দিছিল যে 4 নৱেম্বৰ আৰু 5 নৱেম্বৰৰ ভিতৰত আছাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ যিটো 3rd গ্ৰেডৰ ৰিজাল্ট, এই ৰিজাল্টটো ঘোষণা কৰিব, মানে ঘোষণা কৰিব পাৰে, তেওঁ মানে এইটো জাষ্ট এটা কৈছিল, এইটো বিষয়ে আপডেট এটা দিছিল। গতিকে এতিয়া এই সত্য কথাটো, এই কথাটো কিমান দূৰ সঁচা বা কিমান দূৰ মিছা, বা এই কথাটো আমি এতিয়া ক'ম। গতিকে মুখ্যমন্ত্ৰী ডাঙৰীয়ায়ো তাৰ কেইদিনমান আগত, যিহেতু 4th গ্ৰেডৰ এক্সামৰ ৰিজাল্ট দিয়াৰ আগদিনা ৰাতি, যেতিয়া সিদিনাই ৰিজাল্ট ওলাই গ'ল, মুখ্যমন্ত্ৰী ছাৰেও কৈছিল যে 3rd গ্ৰেডৰ ৰিজাল্ট নৱেম্বৰত ওলাব, 4th গ্ৰেডৰ ৰিজাল্ট এইটো তাৰিখত ওলাব, কিন্তু সেই তাৰিখ নহয়, তেওঁ কোৱাৰ 10 মিনিট পাছতে ৰিজাল্ট ওলাই গৈছিল। তাৰপাছত কিন্তু সেৱাই বন্ধ কৰি দিলে, আকৌ সেই একে পিছদিনা ছাৰ্ভাৰ ডাউন, তাৰপাছত ওলাইছে বাৰু ৰিজাল্ট, যি কি নহওক, কিন্তু এতিয়া কথাটো হ'ল নৱেম্বৰত ওলাব। আৰু তাৰ লগতে বিভিন্ন চৰ্চৰ পৰা বা বিভিন্ন তথ্যৰ পৰা জনা গৈছে যে 1st উইকত, নৱেম্বৰৰ 1st উইকত, অৰ্থাৎ 1-10 তাৰিখৰ ভিতৰত আপোনালোকে ৰিজাল্ট পাবলৈ সক্ষম হ'ব। যিহেতু ডিচেম্বৰত 4th গ্ৰেডৰ যিখিনি ভাইবা বা স্কিল টেষ্ট বা কম্পিউটাৰ টেষ্ট যি আছে, এইখিনি ডিচেম্বৰত ষ্টাৰ্ট হ'ব, গতিকে নৱেম্বৰৰ 1st উইক, অৰ্থাৎ 1-10 তাৰিখৰ ভিতৰত আপোনালোকে ৰিজাল্ট পাবলৈ সক্ষম হ'ব। গতিকে এইটো যিহেতু 1-10 তাৰিখ ৰিজাল্ট দিয়া ডেট ঘোষণা বা এইটো আলোচনা হৈছে বা চবৰে সৰ্বত্ৰে প্ৰচাৰ হৈছে অসমজুৰি, গতিকে নৱেম্বৰত যদি ৰিজাল্ট দিয়ে আপোনালোকৰ, তেতিয়াহ'লে আপোনালোকৰ এই যিখিনি বাকী টেষ্ট, স্কিল টেষ্ট, ভাইবা যিবিলাক কম্পিউটাৰ টেষ্ট, এইবিলাক চব জানুৱাৰী পাব। আৰু জানুৱাৰী পাই পিছত সেইখিনি যি এপইণ্টমেণ্ট প্ৰচেছ বা যিখিনি আপোনালোকৰ যদি চিলেক্ট হয়, ডকুমেণ্ট ভেৰিফিকেশ্যন বা ভাইবা এইখিনি একেলগে হৈ কাৰণে আপোনালোকৰ হয়তো এপইণ্ট, আপোনালোকক 2 ফেব্ৰুৱাৰী-3 মাৰ্চমানত এপইণ্ট কৰি দিব। এতিয়া আহিল এই কথাটো সঁচা নাই মিছা, যে ৰিজাল্ট দিব কি নিদিয়ে, যিহেতু আমি ফাৰ্ষ্ট টেষ্ট পাছ কৰা নাই বা ৰিজাল্ট অহা নাই। গতিকে এতিয়া যিটো ফাৰ্ষ্ট টেষ্ট, ফাৰ্ষ্ট টেষ্টত আপোনালোকৰ যিখিনি এপ্লিকেণ্ট আছে,
যিটো ইভিনিং শ্বিফ্ট মৰ্ণিং শ্বিফ্ট গ্ৰেড থ্ৰীত দিছিল, লগতে ড্ৰাইভাৰৰো কিছুমানে দিছে। গতিকে এতিয়া কথাটো হ'ল, অতনু ভূঞা ছাৰে যিটো কথা কৈছে এইটো কিমান সঁচা? অতনু ভূঞা ছাৰে আজিৰ পৰা কেইদিনমান আগত এ পি এচ চি ৰিজাল্ট দিয়াৰ যেতিয়া ৰিজাল্ট ঘোষণা হ'ল, তাৰে কেইদিনমান আগত তেওঁ কৈছিল যে এ পি এচ চি ইমান তাৰিখ মানে ৰিজাল্ট এটা দিব পাৰে। গতিকে যিটো তেওঁ কৈছিল সেই কথাটো কিন্তু মিলিছিল। তাৰপাছত আপোনালোকে যদি চায়, তাৰ কেই আপোনালোকে যদি চায় এক বছৰ বা ডেৰ বছৰ আগৰ ঘটনা, যিটো কৰোণা কাল, যিটো সময়ত হাই ছেকেণ্ডাৰী বা মেট্ৰিক পৰীক্ষা পতাৰ কাৰণে অসম চৰকাৰে বহুত হাবাদুৰি খাই আছিল, আৰু যিটো সময়ত কেণ্ডিডেটবোৰেও ভাবিছিল যে কেনেকুৱা হ'ব ছিষ্টেম এক্সাম পতাৰ, সেই সময়ত কিন্তু অতনু ভূঞা ছাৰে এই কথাটো টুইটাৰ হেণ্ডেলত তেওঁ কৈছিল যে এই ছিষ্টেমটো এনেকুৱা ধৰণে হ'ব। গতিকে যিটো ছিষ্টেম পৰৱৰ্তী সময়ত কিন্তু সেইটো পৰ্যায়তেই হ'ল যিটো তেওঁ কৈছিল এনেকুৱা ধৰণৰ হ'ব পাৰে, বা তেওঁ এনেকুৱা ধৰণে এটা এজাম্পশ্যন দিছিল যাতে গাৰ্জেনসকলৰ বা অভিভাৱক বা ষ্টুডেণ্ট বা শিক্ষকৰ এটা সুবিধা হয়। কিন্তু সেই কথাটোৱে চৰকাৰেও সেই কামটোৱে কৰিলে আৰু সেই কথাটোৱে হ'ল। গতিকে এনেকুৱা এজন জ্যেষ্ঠ সাংবাদিক আৰু তেওঁ এজন এডিটৰ ইন চিফ ডি ৱাই 365ৰ, মানে তেওঁ সৰু সুৰা কোনো মানুহ নহয়, মানে এজন বহুত সন্মানীয় ব্যক্তি। গতিকে তেওঁৰ দৰে এজন ভাল জ্যেষ্ঠ এজন সাংবাদিকে যেতিয়া এটা টুইটাৰ হেণ্ডেলত, নিজৰ টুইটাৰ হেণ্ডেল তেওঁ এনেই ক'তো লিখি দিয়া নাই, টুইটাৰ হেণ্ডেলত কৈছে, টুইটাৰ হেণ্ডেলত এনেই কোনো নিলিখে, তেওঁৰ বহুত ফ্ৰেণ্ড ফলোৱাৰ্ছ থাকে বা তেওঁৰ বহুতখিনি ফলোৱাৰ থাকে, আৰু ডাঙৰ ডাঙৰ অফিচাৰ হওক, মন্ত্ৰী এম এল এ, বহুখিনিয়ে এনেকুৱা জ্যেষ্ঠ সাংবাদিকক ফ'ল' কৰি থৈ দিয়ে। গতিকে তেওঁ যেতিয়া কৈছে, গতিকে এই কথাটো আমি ভাবিব পাৰোঁ সেইটো 100% সত্য হ'ব। গতিকে আপোনালোকে চাব 4-5 তাৰিখ বা হয়তো 6 তাৰিখো যাই পাব পাৰে, কিন্তু তেওঁ যিটো কৈছে ডেট 4-5 বা 10 এইখিনিৰ ভিতৰত কিন্তু ৰিজাল্টটো, তেওঁ 10টো কোৱা নাই, মই কৈ দিছোঁ যে 4-10ৰ ভিতৰত আপোনালোকৰ ৰিজাল্ট পাব, আপোনালোকৰ মোবাইলত ৰিজাল্ট পাব, আৰু যিটো ৰিজাল্টৰ আগদিনা আমাৰ মুখ্যমন্ত্ৰী ছাৰে আপোনালোকক নিজে তেওঁ ক'ব বা তেওঁ টুইটাৰো কৰিব যে ইমান তাৰিখে ৰিজাল্ট দিব, আৰু তাৰপাছত সেবাই লিংক দিব, আৰু সেইমতে আপোনালোকে তাত আপোনালোকৰ নিজৰ সেইখিনি ৰিজাল্টখিনি চাব লাগিব। এতিয়া আহিল আপোনালোকক এই ভিডিঅ'টো মই কিয় ওলাই আছোঁ, এই ভিডিঅ'টো মই ওলোৱাৰ কাৰণ কি, আৰু ইয়াত মুখ্যমন্ত্ৰী ছাৰৰ ফটোখন কিয় লগাইছোঁ, এইটো যদি আপোনালোকে জানিব খোজে, এইটো যদি আপোনালোকে শুনিব খোজে, এইটোৰ ক্লিপটো মই আপোনালোকক শুনাই আছোঁ, আপোনালোকে শুনক। পইণ্টছ মই ক'ব খোজোঁ, চৰকাৰত যেতিয়া চাকৰি কৰিম লোকেল লেংগুৱেজ, আমাৰ 1962ৰ যিটো আমাৰ ৰুলছ আছে, সেই ৰুলছে আমাক কয় যে আমি চাকৰি কনফাৰ্মেশ্যন হোৱাৰ আগতে আমি এটা ট্ৰাইবেল লেংগুৱেজ জানিব লাগিব, বৰাকৰ যদি আমি হয় অসমীয়া জানিব লাগিব, আৰু যিসকলে বৰাকত গৈ কাম কৰিম তেওঁলোকে বৰাকৰ ভাষা জানিব লাগিব। ৰুল ৱাজ নট ইম্পজ, বাট এইবাৰৰ পৰা 1962 ৰুল, যাৰ কাৰণে উচ্চ ন্যায়ালয়ে আমাক জাজমেণ্ট দিছে, ডেট নিড টু বি ইমপ্লিমেণ্টেড থৰলি। আমাৰ চাকৰি কেতিয়াও কনফাৰ্মেশ্যন নহ'ব যেতিয়ালৈকে আমি ভাষাৰ ৰিকুৱাৰমেণ্ট আমি ফুলফিল কৰিব নোৱাৰোঁ। আই এছসকলৰ ক্ষেত্ৰতো একেটাই কথা, আমি এ চি এছত কাম কৰাসকলে এই কথাবোৰ পাহৰি গৈছিলোঁ, প্ৰশাসন কম্প্ৰমাইজ হয়। যেতিয়া আমি মিচিং গাঁও এখনত যাম, মিচিং ভাষাটো নাজানো, মণ্ডলক সুধিম এওঁ কি কৈছে, ডেফিনেটলি ডেট ইজ নট দ্য বেষ্ট থিংছ টু হেপেন। গতিকে মই ভাবোঁ যে আমি আমাৰ ৰুলছ আমি পঢ়িব লাগিব, আমাৰ এডমিনিষ্ট্ৰেটিভ ষ্টাফ কলেজত যেতিয়া আমি যাম, 15 ডেইজৰ আমাৰ সকলোৰে বাবে ইণ্ডাকশ্যন ট্ৰেইনিং হ'ব। ইণ্ডাকশ্যন ট্ৰেইনিঙত মই ভাবোঁ আমাৰ জ্যেষ্ঠ বিষয়াসকলে আপোনালোকক বুজাই দিব যে আমি ভাষাৰ ক্ষেত্ৰত আমি কৰিবলগীয়া কি কাম আছে তাক আমি ফ'ল' আপ কৰিম। ৰেভিনিউ এডমিনিষ্ট্ৰেশ্যন ইজ ভেৰি ভেৰি ইম্পৰ্টেণ্ট ফৰ এনি ষ্টেট। আপোনালোকে যেতিয়া ৰেভিনিউ এডমিনিষ্ট্ৰেশ্যনৰ বিষয়ে শিকিব, আমাৰ 1986ৰ লেণ্ড ৰেভিনিউ ৰেগুলেশ্যন, পিছৰ কথা বতৰা গোটেইবিলাক শিকি ল'ব নিজে, যাতে কোনো মণ্ডলে আপোনালোকক মাটিৰ কাম শিকোৱাব নালাগে। বহুত সময়ত আমাৰ দুৰ্ভাগ্য যে বিষয়াসকলে মণ্ডলক পৰামৰ্শ উপদেশ দিয়াৰ পৰিৱৰ্তে মণ্ডলৰ পৰা আমি ৰেভিনিউ এডমিনিষ্ট্ৰেশ্যন শিকিব আৰম্ভ কৰোঁ। আমাৰ ইয়াতে মই ত্ৰিপাঠীক ৰিকুৱেষ্ট কৰিম ডেট এভৰি ওৱান শ্বুড বি মেড কমপ্লিট থৰলি, দে শ্বুড বি এ গুড ৰেভিনিউ এডমিনিষ্ট্ৰেটৰ বিফ'ৰ দে গ'জ টু দ্য ফিল্ড। যি প্ৰশ্ন সোধো, মই যোনদিনাখন লগ সিদিনাখন মই ৰেভিনিউ এডমিনিষ্ট্ৰেশ্যনৰ ওপৰত এ চি এছৰ ল'ৰাখিনিক যি প্ৰশ্ন সুধিম সেইটোৱে যাতে উত্তৰ দিব পৰা অৱস্থাত থাকে,
ত্রিপাঠী এন্ড শান্তনু উইল হ্যাভ টু টেক দ্য লিড আর থরলি রাতে দুটা বাজালেকে হলেও পড়াব দে শুড গো এজ কমপ্লিট পার্সন তাতে গৈ পেলাই মন্ডল কাননগুর পর যাতে আইন শিকিব না লাগে। তো এতিয়া আপোনালোকে ভিডিওটো চালে যিটো ক্লিপ লগাই দিছিলোঁ এইটো আপোনালোকৰ এটা ইনফৰ্মেশ্যনৰ বাবে আনিছিলোঁ। যিসকল এক্সপেৰেণ্ট যিসকল আমাৰ এক্সামিনাৰ চেনেলৰে হওক বা আন আন প্লেটফৰ্মৰ পৰা যিসকল কেণ্ডিডেটে পঢ়ি আছে বা আমাৰ এই ভিডিঅ'টো যোনে যোনে চাই আছে, যিহেতু এনেকুৱা ধৰণৰ ভিডিঅ' বহুখিনি কেণ্ডিডেটে আন বেলেগ প্লেটফৰ্মত যোনে কণ্টেণ্ট কৰিছে বা কোচিং কৰিছে তেওঁলোকৰ এইবিলাক ভিডিঅ' চাই যিসমূহ তেওঁলোকে এক্সাম দিছে বা তেওঁলোকে আশা কৰিছে ৰিজাল্টটো। গতিকে কিছুমান আমাৰ ৰেগুলাৰ ভিউৱাৰ্ছ থাকে আৰু কিছুমান আমাৰ ছিজনেল ভিউৱাৰ্ছ থাকে, যিসকল ভিউৱাৰ্ছ মানে কি হয় যে এক্সাম ৰিলেটেড যদি কিবা এটা ফটকৈ যদি আহে এটা মানে যিটো হাই লেভেল পিকত থকা টপিক তেতিয়া তেওঁলোক আহি যায়। গতিকে সকলোৰে বাবে মই এইটো টপিক ক্লিপ সেইকাৰণে লগাইছোঁ যাতে আপোনালোক সকলোৰে বেলেগ মাধ্যমতো আপোনালোকে পঢ়ক আপত্তি নাই, কিন্তু সকলোৰে যাতে এই বস্তুটোৰ ওপৰত এটা নজৰ থাকে তাৰ বাবে মই আপোনালোকক জনালোঁ যে মুখ্যমন্ত্ৰী ডাঙৰে 1962 যিটো ৰুলছ তেওঁৰ মতেদি কৈছে যে আমাৰ সকলো যিখিনি অসম লোকসেৱা আয়োগত আণ্ডাৰত যিসকলে নিযুক্তি পাব বা যিসকল কেণ্ডিডেটে চাকৰি কৰিব ACS হওক APS হওক বা লেণ্ড ৰেভিনিউ যিসকল বা DTO BDO যি স্পেচিয়েলি ACS অফিচাৰ আৰু সেইখিনিৰ ক্ষেত্ৰত ACS বা APS অফিচাৰ তেওঁলোকৰ ক্ষেত্ৰত আমাৰ যিহেতু অসমখনত যিহেতু ST বা SC OBC জেনেৰেল সকলো কাষ্টেৰে ভৰি ভৰি আছে, সকলো জাতি জনগোষ্ঠীৰে আমাৰ অসমখন আছে। গতিকে ইয়াত মেইনলি আমাৰ যিসমূহ ট্ৰাইবেল ডিষ্ট্ৰিক্ট আছে বা ট্ৰাইবেল ঠাই আছে, মিচিং হওক, কাৰ্বি আংলং হওক বা আমাৰ যি বড়োলেণ্ড হওক, তো ঠিক তেনেকুৱা এনেকুৱা ধৰণৰ ঠাইত যদি আপোনালোকে চাকৰি কৰে তেনেকুৱা তেতিয়াহ'লে তেনেকুৱা ঠাইত আপোনালোকে কিন্তু তাৰ লোকেল লেংগুৱেজটো এটলিষ্ট জানিব পৰা হ'ব লাগিব বা ক'ব পৰা হ'ব লাগিব। অৰ্থাৎ কি আপোনালোকে এটলিষ্ট অসমৰ এটা ট্ৰাইবেল লেংগুৱেজ জনাটো দৰকাৰ হ'ব। অৰ্থাৎ আপুনি যদি মিচিং বা কাৰ্বি বা বড়ো আপোনালোকে যদি হয় তেতিয়াহ'লে আপোনালোকৰতো ভালেই, কাৰণ অসমত থকা সকলো মানুহে অসমীয়া ভাষাটো ক'ব পাৰে কিন্তু সকলো অসমীয়াই কিন্তু ট্ৰাইবেল লেংগুৱেজ প্ৰত্যেকে কিন্তু নাজানে বা ক'ব নোৱাৰে, আনকি ময়ো নাজানো আপোনালোকে এইটো কথা ক'লোঁ। গতিকে সেইবাবে প্ৰত্যেকজন চিভিল ছাৰ্ভিচ যিসকল এক্সপেৰেণ্ট আপোনালোকে যদি ভাল ভাল কোচিঙো লৈ আছে বা পঢ়িও আছে, লগতে আপোনালোকে এইটোও ট্ৰাই কৰক আপোনালোকৰ যদি বন্ধু বান্ধৱী আছে কোনোবা ট্ৰাইবেল ল'ৰা বা ছোৱালী তেতিয়াহ'লে আপোনালোকে এই ভাষাটো অলপ শিকাত গুৰুত্ব প্ৰদান কৰক, যাতে যদিহে চৰকাৰে যদি পিছত আৰু এটা ৰুলছ এটা লগাই দিয়ে যে নতুনকৈ যদি এপ্লাই কৰে আপোনালোকে কিন্তু এটলিষ্ট এটা ট্ৰাইবেল লেংগুৱেজ জনা হ'ব লাগিব, লোকেল ট্ৰাইবেল লেংগুৱেজ আপোনালোকে জনা হ'ব লাগিব। যদি ন'টিফিকেশ্যনত দি দিয়ে তেতিয়া কিন্তু বহুখিনি কেণ্ডিডেটে কিন্তু এপ্লাইৰ পৰা তেওঁলোক ৰৈ যাব আৰু তেওঁলোকে কি হ'ব যে যদি ভাইভাটো তেনেকুৱা ধৰণৰ কণ্ডিশ্যন এটা আহি যায় যে আপোনালোকে লোকেল যিটো ট্ৰাইবেল লেংগুৱেজ তাৰ ওপৰত কিছু যদি কথা ক'ব লগা হৈ যায় তেতিয়াহ'লে কিন্তু আপোনালোকৰ ভাইভাটো ইম্পেক্ট পৰিব আৰু তাৰ ফলত গোটেই ছিলেকশ্যনটোত আপোনালোকৰ বাধাৰ সন্মুখীন হ'ব। গতিকে যিখিনি হৈ গ'লে গতিকে যিখিনি আহি আছে তাৰ বাবে আপোনালোকক কৈছোঁ যিসকলে এক্সপেৰেণ্ট আৰু লগতে যিখিনি ৰেভিনিউ অফিচাৰ হ'ব তেওঁলোকক কৈছে যে 1986 যিটো ৰুলছ সেই ৰুলছৰ যিটো এক সেইমতেদি যিটো লেণ্ড ৰেভিনিউ যিখিনি কাম কাজ থাকে সেইখিনি সম্পূৰ্ণ কাম কাজখিনি যাতে তেওঁলোকে ভালকৈ শিকি লয় তাৰ বিষয়ে কৈছে। আৰু আপোনালোক সকলোকে মই কংগ্ৰেচুলেশ্যন দিছোঁ যিসকল কেণ্ডিডেটে বা যিসকল এক্সপেৰেণ্টে এই ছাকচেছ ল'বলৈ সক্ষম হ'ল, APSCৰ দৰে এটা ভাল এটা চাকৰি পাবলৈ সক্ষম হৈছে তাৰ বাবে মই তেওঁলোকক এটা শুভেচ্ছা প্ৰদান কৰিছোঁ। আৰু যিসকল কেণ্ডিডেটৰ অলপ অলপৰ বাবে ৰিজেক্ট হৈ গ'ল তেওঁলোককো নেক্সট টাইম বেটাৰ তেওঁলোকে যাতে ভালকৈ দিয়ে তাৰ বাবে মই অনুৰোধ জনালোঁ। আৰু যিসকল কেণ্ডিডেট নতুনকৈ জাগি উঠিছে বা নতুনকৈ উৎসাহেৰে আগ্ৰহী হৈছে এইটো পৰীক্ষা দিয়াৰ বাবে তেওঁলোককো মই মোৰ ফালৰ পৰা শুভেচ্ছা প্ৰদান কৰিছোঁ যাতে আপোনালোকৰ ড্ৰিম সোনকালে পূৰণ হয়। আৰু আপোনালোকেতো গমেই পালে যে গ্ৰেড থ্ৰীৰ এক্সামৰ যিখিনি কথা মই সম্পূৰ্ণ কৈ দিলোঁ এই ভিডিঅ'টোৰ যোগেদি, স্পেচিয়েলি এইটোৰ বাবে লৈ আহিলোঁ। আৰু আপোনালোকক মই কৈছিলোঁ যে অসম টেটৰ কথা, অসম টেটৰ যিহেতু ছেকেণ্ড ফেজ ওলাইছে ছেকেণ্ড ফেজৰ যিখিনি কথা এইখিনি সম্পূৰ্ণ কেনেকৈ এপ্লাই কৰিব বা কি কি কৰিব আপোনালোকে যদি গম নাপায় যে ছেকেণ্ড ফেজ যদি আপোনালোকে কোনোবা যদি টেট পাছ কৰা আছে আপোনালোকে যদি এপ্লাই কৰিম বুলি ভাবিছে আপোনালোকে মোৰ ভিডিঅ'টো চাব, ইয়াত দিয়া আছে। আপোনালোকে যদি ইয়াতো নাপায় বিচাৰে তেতিয়াহ'লে মোৰ ভিডিঅ' ছিৰিজত যাব, ভিডিঅ'ত তাতে আপোনালোকে পাবই যিটো লাষ্ট যিটো মই ভিডিঅ' দিছিলোঁ সেইটোৱে যিটোত মোৰ দেন 500 প্লাছ ভিউজ আছে এইখিনিত আপোনালোকে সেইটোত চাব পাৰে। আৰু লগতে হিন্দী যদি কোনোবাই মিডিয়াম আছিল তেওঁলোকৰ বাবে বহুত ভাল খবৰ। আৰু আপোনালোকে কেনেকৈ এপ্লাই কৰিব কি কৰিব এই যদি সম্পূৰ্ণ প্ৰচেছ দিব লাগে মোক কমেণ্ট কৰি জনাব। আজিলৈ এইখিনিয়ে, ধন্যবাদ, জয় অসম।